অসমত গণোৎসৱ চলি আছে আৰু গণোৎসৱৰ আজি দ্বিতীয় দিন। যিহেতু এই গণোৎসৱৰ প্ৰস্তুতি আজি আমাৰ ঢকুৱাখানা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এয়া ছাত্ৰ ছাত্ৰীসকলে এক্সটাৰ্ণেল ইভালুৱেটৰক স্বাগতম জনাবৰ কাৰণে এয়া সমবেত হৈছে। লাইন পাতি আছে, শাৰী পাতি আছে এয়া শিক্ষাগুৰুসকল। প্ৰিন্সিপাল বাইদেউ আদৰণি জনাবৰ কাৰণে আহি আছে, আগবাঢ়ি আছে, ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আছে। হাই স্কুল বাইদেউৰ পৰা আদৰণি জনাব আমাৰ বিদ্যালয়ৰ অনেক মহলে আদৰণি জনাব কাৰণে আগবাঢ়ি আহিছে। প্ৰেয়াৰ কৰিব তেওঁলোকে এছেম্বলিৰ কাৰণে আগবাঢ়ি গৈ আছে ছাত্ৰ ছাত্ৰীসকল। আমাৰ বিকাশ বৰুৱা ছাৰ ছাত্ৰ ছাত্ৰীসকলে এছেম্বলিৰ কাৰণে লাইন লাগি আছে। আজি ইংৰাজী 2023 চনৰ জানুৱাৰী মাহৰ 20 তাৰিখ আজি শুক্ৰবাৰ, আজিৰ বৰ্ণ ন, আজিৰ মকৰণ যি নাতি জপনা মাতি সেই মাতি ভয় মহাপুৰুষৰ মানে যাৰ মৃত্যুমন্তৰক বিশ্বাস বিজ্ঞতা ঘটি উঠে তেওঁক ভয় সামৰি বিপদত নপৰিবা যেতিয়া নাই। ১৯৭৮ চনৰ আজিৰ তাৰিখতে অসমীয়া সাহিত্যিক নীলমণি ফুকনৰ মৃত্যু হৈছিল। ১৯৭২ চনৰ আজিৰ তাৰিখতে মেঘালয়ে পূৰ্ণ ৰাজ্য স্বীকৃতি লাভ কৰে। ১৯২৬ চনৰ আজিৰ তাৰিখতে অসমীয়া কবি গীতিকাৰ কেশৱ মহন্তৰ জন্ম হৈছিল। ২০০৯ চনৰ আজিৰ তাৰিখতে বাৰাক হুছেইন অবামা আমেৰিকাৰ ৰাষ্ট্ৰপতি হৈছিল। দিৱস আজি লাওছৰ সেনা দিৱস, আজি আজেৰবাইজান শ্বহীদ দিৱস। আজিৰ দিনটোৰ তাৎপৰ্য ইমানেই। ধন্যবাদ। নমস্কাৰ সকলোকে, শুভকামনা জনাই মই আজি মহলগৰ মানুহ ক'বলৈ ওলাইছোঁ। শিক্ষা নথকা মানুহ এজন এডাল শুকান কাঠৰ দৰে, এই কথাবিলাক সজাই মহলে। নমস্কাৰ, মোৰ নাম শ্ৰী ডুবৰ পাত্ৰ, মই অষ্টম শ্ৰেণীৰ ছাত্ৰ। সকলোকে শুভকামনা জনাই আজি মই সময়ৰ সদ্ব্যৱহাৰৰ বিষয়ে দুআষাৰমান ক'বলৈ আগবাঢ়িছোঁ। সময় গতিশীল, প্ৰত্যেক মানুহে এটা নিৰ্দিষ্ট সময়ৰ বাবে এই পৃথিৱীত জীয়াই। সেই ফালৰ পৰা চাবলৈ গ'লে মানুহৰ জীৱনটো হ'ল সময়ৰ অসংখ্য মুহূৰ্তৰ সমষ্টি মাত্ৰ। সময়ক নৈৰ সোঁতৰ লগত তুলনা কৰা হয়, কাৰণ উজনিৰ পৰা ভাটিলৈ বৈ যোৱা পানীখিনি কেতিয়াও পুনৰ উজনিলৈ উভতি আহিব নোৱাৰাৰ দৰে পাৰ হৈ যোৱা মুহূৰ্তবোৰ মানুহৰ জীৱনলৈ কেতিয়াও উভতি নাহে। সময়ৰ অপচয় মানে জীৱনৰ অপচয়। গতিকে আমি আমাৰ প্ৰকৃত
আজৰি সময়খিনি আমোদ প্ৰমোদত অৱতীৰ্ণ কৰি আমাৰ বৌদ্ধিক আৰু মানসিক উত্তৰ্থ সাধনত ব্যৱহাৰ কৰা আছে। সেয়েহে সময়ৰ সময়ত মাৰিব লাগে। ধন্যবাদ। মোৰ নাম দেৱন্ত কোঁৱৰ, মই নৱম শ্ৰেণী ছাত্ৰ। সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জনাই মই আজি আপোনালোকৰ মাজলৈ কেইটামান আনমিহলি কুইজৰ শিতান আগবঢ়াবলৈ বিচাৰিছোঁ আৰু আপোনালোকে সকলোৱে শুদ্ধ উত্তৰ দিবলৈ যত্ন কৰিব। আজি কুইজৰ প্ৰথমটো প্ৰশ্ন হৈছে, অহৰি আত্মাৰ কাহিনী উপন্যাসখন কোনে লিখিছিল? শুদ্ধ উত্তৰ এইফালে দিছে। আজি দ্বিতীয়টো প্ৰশ্ন হৈছে, ব্ৰিটিছ বিৰোধী আন্দোলনত অসমৰ প্ৰথমজন শ্বহীদৰ নাম কি আছিল? শুদ্ধ উত্তৰ দিছে সবে। আৰু তৃতীয়টো প্ৰশ্ন হৈছে, বিহগী কবি স্বপ্ন নামেৰে কোনজন কবিক জনা যায়? শুদ্ধ উত্তৰ। আজি চতুৰ্থটো প্ৰশ্ন তথা অন্তিম প্ৰশ্নটো হৈছে, বৰ্তমান অসমৰ জিলা কিমানখন? শুদ্ধ উত্তৰ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱভূতি চমুৱা, মই অষ্টম শ্ৰেণী কমাৰ্চৰ ছাত্ৰী। মই আজি অধ্যয়নশীলতাৰ বিষয়ে দুআষাৰ ক'বলৈ ওলাইছোঁ। শিক্ষা হৈছে মানৱ সমাজৰ এটা অবিচ্ছিন্ন অংশ, ই মানুহৰ জীৱন নিৰ্বাহৰ বাবে প্ৰস্তুত কৰি ৰাখে। নমস্কাৰ, মোৰ নাম শ্ৰী ৰিজা চমুৱা, মই অষ্টমান শ্ৰেণীৰ ছাত্ৰী। সকলোকে সুপ্ৰভাত জনাই আজি মই পৰিৱেশ সংৰক্ষণৰ বিষয়ে দুআষাৰ ক'বলৈ ওলাইছোঁ। মানুহ জীৱশ্ৰেষ্ঠ, প্ৰকৃতি ৰক্ষা কৰিব পৰা ক্ষমতা থকা মানুহে বৰ্তমান প্ৰকৃতিৰ ওপৰত ধ্বংসলীলা আৰম্ভ কৰিছে। নিজৰ প্ৰয়োজনীয় সম্পদখিনি প্ৰকৃতিৰ পৰা আহৰণ কৰাৰ উপৰিও ধ্বংস কৰি গৈছে এটাৰ পাছত আনটো সম্পদ। পৰিৱেশ সংৰক্ষণ বৰ্তমান কেৱল এটা শ্লোগানহে মাথো। কেৱল বিশ্ব পৰিৱেশ দিৱসৰ দিনা গছপুলি ৰোপণ কৰি, ছ'চিয়েল মিডিয়াত ফটো আপলোড কৰি, নিউজ চেনেলত পঢ়ি পৰিৱেশ সংৰক্ষণৰ ডাঙৰ ডাঙৰ ভাষণতেই বৰ্তমান পৰিৱেশ সংৰক্ষণ সীমাবদ্ধ। কিন্তু বাস্তৱত আমি ইয়াৰ সম্পূৰ্ণ ওলোটা ছবিখনহে দেখিবলৈ পাওঁ। ইয়াত চৰকাৰ প্ৰশাসন বা বন বিভাগ সকলো মৌন। আমি সকলোৱে আমাৰ দায়িত্ব পালন আৰু পৰিৱেশৰ লগত বন্ধুত্ব স্থাপন নকৰিলে পৃথিৱী নামৰ এই গ্ৰহটোৰ অৱস্থা অতি বিপদজনক হৈ পৰিব। গতিকে সময় থাকোঁতে আমি আমাৰ এনেবোৰ ধ্বংসাত্মক কাৰ্য বন্ধ কৰা উচিত। ধন্যবাদ। নমস্কাৰ, মোৰ নাম হিমাশ্ৰী বৰুৱা, সকলোলৈ সুপ্ৰভাত জনাই আজি মই শপত বাক্য পাঠ কৰিবলৈ আগবাঢ়িছোঁ। আমি সদায় পোৱা সোনকালে হোৱা পাতি এৰিম, সদায় গা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন হৈ সমসাজ পৰিধান কৰি সময়মতে বিদ্যালয়লৈ আহিম। শ্ৰেণীকোঠা আৰু বিদ্যালয়খন পৰিষ্কাৰ কৰি ৰাখিম। বিদ্যালয়ে বান্ধি দিয়া নীতি নিয়ম মানি চলিম।